Hello everyone, আজি এটা সিম্পল ৰেচিপিৰে ভিডিঅটো আৰম্ভ কৰিবলৈছো আজি মই বনাম বয়লাৰ মাংস ড্রাই ফ্রাই আৰু এইটো ৰেচিপি আসলতে সকলোৱে জানি সকলোৱে বনাই তথাপি মই কেনে ধৰণে বনাও আৰু মই কেনে ধৰণে খাই ভাল পাও হে আপোনালোকক দেখুৱাও হে তাৰ বাবে লৈছো এয়া বয়লাৰ মাংস লৈছো আৰু এখিনি বনাবৰ বাবে মই লৈছো সারিটা মিডিয়াম সাইজৰ পিয়াজ এটা বিলাহী জলকীয়া এটা লৈছো আদা এটুকুৰা আৰু নহৰু এখিনি সামগ্ৰী ব্যৱহাৰ কৰিম মই আৰু এখিনি প্ৰথমতে মই পিয়াজখিনি অলপ ডাঙৰ ডাঙৰকৈ এনেধৰণে টুকুৰা কৰি লৈছোঁ আৰু এখিনি মই কিন্তু মিক্সিত দি ল'ম আৰু বিলাহীটো অলপ মিডিয়াম চাইজত কাটি ল'ম এখিনি মই পেষ্টটো বনাই ল'লোঁ এয়া চাওকচোন খুব ধুনীয়াকৈ পিঁয়াজ আদা আৰু নহৰু লগতে এটা জলকীয়া দি পেষ্টটো বনাই ল'লোঁ আৰু ব্ৰইলাৰ মাংসখিনিত মই দিম দুটা আলু আলুকেইটাও মিডিয়াম চাইজৰ লৈ লৈছোঁ আৰু এইকেইটাও টুকুৰা কৰি ল'ম এই আলু দুটা দিম আৰু মছলা কি কি দিওঁ চাওঁ হওক আন্দাজ মতে নিমখ লৈছোঁ হালধি আদিকিছে লৈ লৈছোঁ চামুচখনৰ আধা চামুচমান আৰু মই ইয়াতে বেছি মছলা ইউজ নকৰোঁ মাত্ৰ ইয়াত চিকেন মছলাটো দিছোঁ যিটো এভাৰেষ্টৰ চিকেন মছলা হয় খাবলৈ খুব ধুনীয়া সোৱাদটো সেই মছলাটো দিছোঁ আৰু এয়া ৰেড চিলি পাউডাৰটো দিছোঁ যাতে অলপ জ্বলা ভাৱটো আহে আৰু কালাৰটো যাতে ধুনীয়া হয় এইখিনি মছলাই ব্যৱহাৰ কৰিম মই এতিয়া কেৰাহী এখন পাতি অলপ গৰম হোৱাৰ পিছত মই তাতে দি দিলোঁ মিঠাতেল আৰু এই মিঠাতেলখিনি অলপ সময় গৰম হ'ব দিলোঁ তাৰ পাছতে মই এই কাটি লোৱা আলু টুকুৰাকেইটা দি প্ৰথমতে আলু টুকুৰাকেইডোখৰ ভাজি ল'ম যাতে মানে সোনকালে সিজে সেইবাবে প্ৰথমতে মই আলু টুকুৰাকেইডোখৰ ভাজি লৈছোঁ অলপমান ফ্ৰাই হোৱাৰ পাছত এয়া দেখিছে অলপ ৰঙচুৱা হোৱাৰ পাছত মই আলুকেইডোখৰ উঠাই ল'লোঁ আৰু এতিয়া একেখিনি তেলতে দি দিছোঁ এখিলা তেজপাত আৰু তাৰ পাছতে মই যিখিনি আদা নহৰু আৰু জলকীয়া পেষ্ট এয়া ৰাখিছিলোঁ সেইখিনি পিচি ৰখাখিনি গোটেইখিনি মই তেলতে দি দিছোঁ হেতাখনি অলপমান লৰাই লোৱাৰ পিছত এয়া দেখিছেনে যিখিনি মিক্সি বাতিটোত ৰৈ যোৱা পেষ্ট আছিলে সেইখিনি অলপমান পানী মিহলি কৰি তাতে দি দিছোঁ আৰু এতিয়া গোটেইখিনি অলপ সময় ভালদৰে ফ্ৰাই হ'বলৈ দিম পিঁয়াজ আদা নহৰু কেঁচা ভাতটো যাতে দূৰ হয় গোন্ধটো যাতে অলপমান নাইকিয়া হয় তাৰ কাৰণে মই এনেধৰণে ভালদৰে অলপমান ভাজি লৈছোঁ প্ৰথমে আৰু যেতিয়া অলপমান এয়া দেখিছেনে এইখিনিৰ পৰা অলপমান তেলটো এৰা নিচিনা হৈছে আৰু তেতিয়াই মই এইখিনি দেখিছে ভালদৰে লৰাই আছোঁ ভালদৰে ভাজি আছোঁ আৰু অলপমান ধুনীয়াকৈ এনেধৰণে ৰঙচুৱা হোৱাৰ পাছতে মই এতিয়া তাতে ব্ৰইলাৰ মাংসখিনি দি দিছোঁ এতিয়া মই তাতে নিমখখিনি দি দিলোঁ যিখিনি আন্দাজ মতে মই লৈ লৈছিলোঁ আৰু হালধি চিকেন মছলা আৰু ৰেড চিলি পাউডাৰ গোটেইখিনি মই মাংসখিনিত ঢালি দিলোঁ আৰু মছলাখিনি মই ধুনীয়াকৈ হেতাখনেৰে মাংসখিনিৰ লগত এনেধৰণে ধুনীয়াকৈ মিহলি কৰি দিছোঁ তাৰপাছত মই এতিয়া কাটি ৰখা বিলাহীখিনি দি দিলোঁ আৰু লগতে অলপমান ফ্ৰাই কৰি ৰখা আলুখিনিও তাতে মিহলি কৰি দি দিছোঁ আৰু আলুখিনি সোনকালেই দি দিছোঁ যাতে ভালদৰে সিজি যায় আৰু গেছৰ ফ্লেমটো অলপমান ল' কৰি লৈ এনেধৰণে ঢাকন এখন লগাই ৰাখি দিছোঁ পাঁচ মিনিটমান ভালদৰে এনেধৰণে ফ্ৰাই হ'বলৈ দিয়াৰ পিছত মই ঢাকনখন উঠাই লৈ পুনৰ মাংসখিনি এনেধৰণে হেতাখনেৰে অলপমান লৰাই দিছোঁ এইটো লক্ষ্য ৰাখিব লাগিব যাতে মাংসখিনি কেৰাহীখনত লাগি নধৰে তাৰ কাৰণে মই এনেধৰণে ধুনীয়াকৈ মিহলি কৰি দিছোঁ এয়া দেখিছেনে একেটা প্ৰচেছতে মই 5-10 মিনিট এনেধৰণে সিজিব দি পেলাই ঢাকনখন লগাই লগাই ৰাখি দিছোঁ আৰু লগতে এনেধৰণে ভাজি আছোঁ যাতে মাংসখিনি খুব ধুনীয়াকৈ সিজি যায় এতিয়া গেছৰ ফ্লেমটো অলপমান হাই কৰি লৈছোঁ আৰু এতিয়া মাংসখিনি প্ৰায় সিজি গৈছে সেইবাবে মই এতিয়া তাতে অলপমান গৰম মছলা দি দিছোঁ
এনে ধৰণে ধুনিয়াকৈ ভাজি থকাৰ পাছত ইয়া দেখিছেনে বয়লা মাংসখিনি ধুনিয়াকৈ সিজি গৈছে আৰু দেখিবলৈ সকছন কালৰটো খুব ধুনিয়া আহিছে খাবলৈ খুব সোৱাদ হয় বয়লা মাংসত পানী ব্যৱহাৰ কৰি বনালে খাবলৈ সোৱাদটো ইমান ভাল নালাগে এনে ধৰণে ড্ৰাই ফ্ৰাই কৰি খালে ভাল লাগে আৰু মই এনে ধৰণে খাই ভাল পাওঁ এটা সিম্পল ৰেচিপি আপোনালোকক দেখুৱালোঁ বয়লা মাংস ফ্ৰাই কেনেধৰণে মই কৰোঁ আচলতে হয়তো বহুতে এনেধৰণেই বনাই চাগে তথাপিও যিসকলে নাজানে তেওঁলোকৰ বাবে মই এই ভিডিঅ'টো আগবঢ়ালোঁ আৰু খুব ধুনীয়া এটা চিম্পল ৰেচিপি হয় খায়ো ভাল লাগে এয়া চাওকচোন খুব ধুনীয়াকৈ এই বাতিটোত দি দিছোঁ এয়া দেখিছে ৰংটো খুব ধুনীয়া লাগিছে নহয় জানো খাবলৈ খুব ধুনীয়া হৈছিলে এনেধৰণে বনাই খাই চাবচোন আৰু কেনেকুৱা লাগিলে মোক কমেণ্টত জনাব ভিডিঅ'টো চাই যদি ভাল লাগিলে শেষত লাইক এটা কৰিব আৰু যদি চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'ব